নমস্কাৰ বন্ধু বান্ধৱীসকল, মই গায়ত্ৰী বৰুৱাই গায়ত্ৰী বৰুৱা ইউটিউব চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি মই আকৌ এটি নতুন ভাল ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ। আশা কৰিম আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পাব, কিয়নো মই আছোঁ এই সদ্য ঘোষিত যিটো হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ৰিজাল্ট দিছিলে, আৰু এই ৰিজাল্ট দিয়াৰ আমাৰ গাঁৱৰ মানে আমাৰ চৰাইদেউ জিলাৰ মাহমৰা মৌজাৰ আমাৰ মাহমৰাৰ মানিকী বুঢ়াগোহাঁইবাৰী গাঁও, আমি একেখন গাঁৱৰে, আমাৰ গাঁৱৰ গৌৰৱ বুলি ক'ব লাগিব আমাৰ ইপ্সিতা মোহন। আৰু এই ইপ্সিতা মোহনক মোৰ চেনেললৈ আদৰণি জনাইছোঁ। আৰু ইপ্সিতা মোহনৰ ইমান ভাল ৰিজাল্ট, 96% পাইছে মেট্ৰিকত, আৰু মই তোমাক বহুত বহুত অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু মোৰ চেনেললৈ তোমাক স্বাগতম জনাইছোঁ। তাকে ওচৰ আহি লৈছোঁ। আৰু এতিয়া তুমি কোৱা, প্ৰথম কোন মানে কোনখন বিদ্যালয়ৰ পৰা তুমি হেৰি দিছা, মেট্ৰিক দিছা? মই ব্ৰনছন এণ্ড ব্ৰাউন ইংলিছ একাডেমী মৰাণহাট, তাৰপৰা মই মেট্ৰিক পৰীক্ষা দিছিলোঁ। আৰু তোমাৰ কৈ দিয়া কথাটো, কিমান পাৰ্চেণ্টেজ, কিমান নম্বৰ? মই 96% পাইছিলোঁ, 576 টোটেল মাৰ্কছ আছিলে। আৰু মানে অকণমান নাম্বাৰ লাগিছিলে, কেই নম্বৰ লাগিছিলে? 9 নম্বৰৰ কাৰণে যিহেতু তোমাৰ 10 নম্বৰ দশম স্থানটো পাবলৈ সক্ষম, মানে সেই মুহূৰ্তখিনিত তোমাৰ কেনেকুৱা লাগিছিলে অকণমান জনাই দিয়াচোন। সেই মুহূৰ্তত দুখটো লাগিব, তাৰ বাবে মানে আৰু অলপ পাই যোৱাহেঁতেন মনতে সেইটো ভাৱটো আহিছিলে। তাৰপিছত তোমাৰ পঢ়াৰ প্ৰিপেৰেশ্যনবিলাক কেনেকৈ, প্ৰস্তুতি কেনেকৈ চলাইছিলা সেই সময়ত? কিমান ঘণ্টাকৈ দৈনিক পঢ়িছিলা বা কেনেদৰে আগবঢ়াই নিছিলা পঢ়াটো, সেইটো কৈ দিয়া। ঘণ্টাকৈ মই হিচাপ কৰা নাই দেই কেতিয়াও, কেতিয়াবা মই ৰাতি মই 12টামানলৈকে পঢ়িছিলোঁ দেই, তাতকৈ বেছি পঢ়া নাই। কিন্তু দিনত মই পঢ়িছিলোঁ, দিনত মই ৰাতিপুৱা মই টেবুলতে বহি থাকোঁ বুলিয়ে ক'ব লাগিব, বেছি উঠি যোৱা নাছিলে, দিনতে মই পঢ়া শুনা বেছি পঢ়িছিলোঁ। আৰু সেইকাৰণে ইমান ভাল ৰিজাল্ট আমি পাবলৈ সক্ষম হৈছোঁ, আৰু আমাৰ অঞ্চলৰ গৌৰৱ, আমাৰ গাঁওখনৰ লগতে অঞ্চলটোৰ গৌৰৱ বুলি ক'ব লাগিব। আৰু মই আপোনালোকক এটা কথা জনাবলৈ পাই সুখী হ'ম, এই ইপ্সিতাৰ ককাক ডিম্বেশ্বৰ মোহন মোৰ একালৰ শিক্ষাগুৰু আছিলে, আৰু তেখেতে আমাক পঢ়ুৱাইছিলে। আৰু ইপ্সিতাৰ দেউতাক পংকজ মোহন, তেখেতেও মোক পঢ়াইছিলে, মানে মোৰ একালৰ শিক্ষাগুৰু বুলি ক'ব লাগিব। আৰু তেওঁলোকৰ শিক্ষা লৈ আমি ইমান ডাঙৰ হ'লোহি, প্ৰথম মানে প্ৰথম বিদ্যালয়ৰ প্ৰথম খোজখন তেওঁলোকে আমাক আগবঢ়াই নিছিলে। আৰু মা দেউতাৰ নাম কোৱা। মোৰ দেউতাৰ নাম শ্ৰীযুত পংকজ মোহন, আৰু মাৰ নাম শ্ৰীযুক্ত হিমাদ্ৰী গগৈ মোহন। হয়, আৰু তুমি এতিয়া ক'ত এডমিশ্যন ল'লা বা ক'ত লৈছা? এতিয়া মই ডিব্ৰুগড়ৰ আৰ কে ৰাধাকৃষ্ণনত, তাত ছায়েন্স ষ্ট্ৰীমত এডমিশ্যন লৈছোঁ। তোমাৰ পঢ়াৰ বাহিৰে আৰু কিবা কি কৰি ভাল পাওঁ, মানে তোমাৰ হবি কি ক'ব লাগিব? হবি বুলি ক'বলৈ গান শুনি ভাল পাওঁ দেই, কিন্তু শুনোহে ভাল। আৰু এটা কথা মই জনাই ভাল পাম, ইপ্সিতা হৈছে আমাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশ, আৰু আমাৰ কুসুম কৈলাশ দদাইদেউৰ ভতিজী হয়, আৰু সেইকাৰণে সুধিছোঁ মানে এক্সট্ৰা কিবা আছে নেকি, আৰু মানে কৈছে আৰু গানৰ গান শুনি ভাল পায়। ইপ্সিতাত তোমাৰ কি হোৱাৰ পৰিকল্পনা আছে? মই নীট এক্সামটো দিম বুলিয়ে মই এইম লৈছোঁ, তাকে তোমাৰ প্ৰিপেৰেশ্যন কৰিম আৰু আশা কৰোঁ তোমাৰ দিনবোৰ ভাল হওক, আৰু তোমাৰ যিবিলাক সপোন আছে সকলো সপোনবিলাক পূৰণ হওক। আৰু এয়া কাষত ইপ্সিতাৰ মাক মোৰ খুৰীদেউ হয়, আৰু খুৰীদেউ আপোনাক মোৰ চেনেলটোলৈ আদৰণি জনাইছোঁ, শুভেচ্ছা জনাইছোঁ, কিয়নো আমাক ইমান ভাল, আপোনাৰ ছোৱালীয়ে যিহেতু ইমান ভাল ৰিজাল্ট কৰিছে, আপোনাৰ অনুভৱ, আপুনিতো বহুত কষ্ট কৰিছে মানে ছোৱালীৰ লগত কেনেদৰে মানে কষ্ট কৰিছে, আমিওতো কৰিব লাগিব ভৱিষ্যতে, অকণমান অনুভৱ জনাই দিয়ক। মই প্ৰথমতে তোমাৰ চেনেলটোলৈ মই তুমি আমাৰ ওচৰলৈ অহাৰ কাৰণে বহুত ধন্যবাদ জনাইছোঁ। তুমি আমাৰ ঘৰৰে ছোৱালী হয়, তোমাকো বহুত ভালেই পাওঁ, সেইকাৰণে তুমি যে আহিলা তোমাক ধন্যবাদো জনাইছোঁ বাৰু।
মাক দেউতা হিচাপে আমি সন্তানক মানে কষ্ট কৰিবই লাগিব, সেইটো কষ্ট বুলি মই ভবা নাই। মই এনে তাইক ধৰক আমি আগুৱাইহে নিছো, কিন্তু আচল কষ্টখিনি ধৰক তাইহে কৰিছে কৰিছে ঠিকে। তাইৰ ৰিজাল্টত আমি ধৰক সুখীয়ে, আৰু অলপ ধৰক ভাল হোৱা হ'লে ভাল লাগিলহেঁতেন বুলি ভাবিছোঁ, তথাপিও ইমানখিনিতে আমি সুখীয়ে হৈছোঁ বাৰু দেই। তাকে, আৰু তাই ভাল হোৱাটো আমিও বিচাৰোঁ। আৰু মানে কেনেদৰে তাইও প্ৰস্তুতি চলাইছিলে আপুনি কওকচোন। তাই ধৰক স্কুলত যিখিনি ধৰক পঢ়ায় সেইখিনি ঘৰত আহি আকৌ ধৰক তাই সেইখিনি ৰিভিজন কৰে। তাই এনেই মেট্ৰিকৰ আগত কিন্তু কিছুমানে কয় যে 12 ঘণ্টা পঢ়িলোঁ, 16 ঘণ্টা পঢ়িলোঁ, এই কিন্তু একদম কম পঢ়ে দেই। পৰীক্ষাৰ আগতো তাই খুব বেছি 11টা 11:30লৈকে পঢ়ে, সেইখিনি সময়ে পঢ়ে। দিনত পৰীক্ষাৰ আগত দিনতো পঢ়িছিলে বাৰু, ৰাতি কিন্তু সিমান সময়লৈকে পঢ়ে, অলপ খুব কম সময়ত পঢ়ে তাৰমানে। সেইখিনি অকণমান কমকৈ পঢ়িলেও ধৰক মনত থাকে আৰু। তাই মই আমি কিন্তু চোৱা নাই দেই, ধৰক আমি এনেই গাইডহে কৰিছোঁ ধৰক এনেকৈ পঢ়িবা বুলি, কিন্তু আমি ধৰক পঢ়াখিনি আমি তেনেকৈ এইটো পঢ় সেইটো পঢ়কৈ দেখাই থকা নাই। তাই নিজৰ ভাগেই পঢ়িছে বাৰু সেইটো দেই। তাকে বহুত বহুত ধন্যবাদ জনাইছোঁ, ইমান অকণমান হ'লেও কিবা এটা মনৰ অনুভৱ ব্যক্ত কৰিছে। আৰু এপিছৰ ভৱিষ্যতে মানে ভৱিষ্যত নৱপ্ৰজন্মৰখিনি যিখিনি উঠি অহা প্ৰজন্ম মানে ল'ৰা ছোৱালী, তেওঁলোকক কিবা ক'বা নেকি? তেওঁলোকলৈ মই ক'বলৈ কি ক'বা, কেনেদৰে মানে পঢ়া শুনাত আগবাঢ়ি আহক, বা আজিকালি যিহেতু মোবাইল ইণ্টাৰনেট মানে ব্যৱহাৰ কৰিব লাগে না নেলাগে সেই কথাখিনি? ইণ্টাৰনেটৰতো ভাল হেৰিও আছে, ময়ো ইণ্টাৰনেটৰ পৰা মই পঢ়া বুলি ক'ম দেই, মই গুগল আৰু ইউটিউবত মই চাইছিলোঁ পঢ়াৰ বস্তু। তাৰ বাবে মানে মোৰ ইমান ইণ্টাৰনেটৰ লগত মই ইমান জড়িত নহয়, মই ইমান টাইম স্পেণ্ড নকৰোঁ মানে। বাকী আৰু কি ক'বা, মানে ভাইটি ভণ্টিহঁত উঠি অহা আহিছে, বা এতিয়া আমাৰ ভণ্টি আছে, তোমাৰ ভাইটি আছে, কি ক'ব, কেনেকৈ পঢ়া না আগবাঢ়ি যাওক, কি ক'বা? সিহঁতলে কষ্টটো কৰিব লাগিব, তাৰপিছত আৰু মানে নিজে এইটো বুজি পাব লাগিব যে পঢ়িব লাগিব বুলি। তাকে, এয়া আছিল আমাৰ ইপ্সিতা, আমি ঘৰত অৰ্পি বুলি মাতোঁ। আৰু তাই ভৱিষ্যতে ভাল মানুহ হওক, সমাজৰ বাবে ভাল হওক, সুনাগৰিক হওক, বাকী অন্য যিখিনি তাই মনত পুহি ৰাখিছে সপোনবিলাক পূৰণ হওক, তোমালৈ বহুত বহুত শুভকামনা জনাইছোঁ। আৰু মোক অকণমান হ'লেও সময় দিলা আৰু ভাল লাগিল। মানে মই যিহেতু এটা কাৰণে মানে ভিডিঅ'টো কৰিবলৈ আগবাঢ়ি আহিলোঁ, কিয়নো তুমি আমাৰ একেখন গাঁৱৰে, আমি সৰুৰ পৰা তেনেকৈ ডাঙৰ হৈ অহা ন, আমাৰ গাঁৱৰ এইখিনি মানে মই এনেকৈ কৈ থ'লে ভৱিষ্যতে অকণমান হ'লেও মোৰো মানে ভাল লাগিব। বহুত ধন্যবাদ জনাইছোঁ। আৰু বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোকে নিশ্চয় ভাল পাব এই ভিডিঅ'টো চাই, আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু নতুনসকলে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব। পুনৰ এটি নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আকৌ আহিম। ধন্যবাদ।